हेलो। हाँ हेलो जाहिदा, निकी भाई कुआ। अस्सलाम वालेकुम वालेकुम। वालेकुम अस्सलाम निकी भाई कुआ। ভালে আছে জাহিদা? আলহামদুলিল্লাহ ভালো আছে। আপনার দোয়া আশীর্বাদত ভালো আছো? তুমি মই ভালে আছো জাহিদা। মানে কথা এটা কারণে ফোন করেছিল আপনাক, কি কথা বাৰু কোৱাচোন। এই যে সামাজিক মাধ্যমত যে আপোনাৰ ইমান যে আপোনাক লৈ পেলাই তুলপাল লগাইছে, ইমান যে ৰোষ্ট বিলাক হৈ আছে, মানে কাৰণটো কি? চোৱা ভাই, প্ৰথম কথা এজ আমি ভিডিঅ' ক্ৰিয়েটৰ হিচাপে হয়তো আমার ভিডিওত কিবা যদি ভুল হয়েছে তেতিয়ালে রোস্ট করিব বা ট্রল করিব, হয় না? নাই, সেইটো হয় ডাঙর হয় ম্যাটার, সেইটো ডাঙর ম্যাটার নহয় যে কোনোবাই মোক রোস্ট করেছে বা সামাজিক মাধ্যমক মোক টর্চার করেছে। সেইটো ট্রল বা রোস্টর জড়িয়ে ভিডিও ক্লিপসের উপর রিয়েকশন হয় দিব পারে, সেইটো অথরিটি আছে। কিন্তু হয় আজিকালি তুমিও চাব পাৰিছা কিজানি মোক পার্সোনালি এটেক করে আছে, মোর ব্যক্তিগত হয় হয় জীবনক লৈ গালি গালা, চুর, গুন্ডা, যা তা হয়েছে। তো এটা এটা একটা কথা কি, পাগলের লগত কিন্তু আমি পাগল হব নোৱাৰি। হয় হয় যিকেইজন ইউটিউবার মোক লৈ ভিডিও বনাই আছে, তেওঁলোকে অকল ভিউজৰ কাৰণে, অকল ভিউজৰ হয় কাৰণে। জাহিদা, ইয়াতে হয় এনেকা নহয় যে জাহিদে ক'ৰবাত বেয়া কাম কৰোতে ধৰা পৰিছিল বা জাহিদৰ ৰেকৰ্ড খারাপ, একো নাই। জাষ্ট মোক মোৰ ভিডিঅ' ক্লিপ উঠাইছে আৰু যা তা গালি পাৰিছে আৰু ভিউজ লৈছে, কাৰণ জাহিদক বৰ্তমান ইউজ কৰি আছে কিছুমানে। তই ইউজ কৰক, হয় যিসকল মোৰ ভিউৱাৰ্চ, যিসকলে মোক ছাপোৰ্ট কৰে, হয় তেওঁলোকে মোক হয় সদায় ছাপোৰ্ট কৰিব। আজি বুলি নহয়, যিমান দিন জীয়াই আছো ছাপোৰ্ট কৰিব, কাৰণ তুমি ভালকৈ জানা মই কি ভিডিঅ' হয় বনাওঁ। হয় হয় আৰু এটা কথা, আৰু এটা দাদা, আৰু এটা কথা আছিলে, এই যে যিবিলাক মানে নতুনকে ৰোষ্টাৰ বিলাক ওলাইছে, এই যে বেয়া বেয়া শব্দবিলাক কৈ আছে, ইমান বেয়া বেয়া ৱৰ্ড যে ইউজ কৰি আছে সমাজত, যে এইবিলাক ইমান মানে এটা বেয়া ইংগিত পৰি আছে, এইটো মেইন তাৰ পইণ্ট। বিষয়ে আপুনি কি ক'ব? এইটো পইণ্ট, এইটো অসম চৰকাৰক আমি আবেদন জনাব লাগিব, বা আমাৰ সমাজ সেৱক যিসকল থাকে, আমচু, আপচু, আক্ৰাচু, যিবিলাক দল থাকে সমাজ সেৱক, হা, তেওঁলোকৰ হয় দ্বাৰা, হয় তেওঁলোকৰ সহায় লৈ যিসকলে বেয়া বেয়া ভাষা ব্যৱহাৰ কৰি ৰাষ্ট্ৰৰ নামত ভণ্ডামি কৰি আছে, তেওঁলোকৰ নামত হয় এফ আই আৰ কৰিব লাগে। এতিয়া মই অকলে এফ আই আৰ কৰিলে নহ'ব, হা, আজি হয় আজি মোক কোনোবাই ৰোষ্ট কৰিছে এইটো ডাঙৰ কথা নহয়, কিন্তু ভিডিঅ'ত কেনেকুৱা ভাষা তেওঁলোকে প্ৰয়োগ কৰিছে, এই যে কিছুমান হয় অশ্লীল অশ্লীল ভাষা প্ৰয়োগ কৰি যে তেওঁলোকে সমাজত এটা বেয়া মেছেজ দি আছে, সমাজৰ হয় মানুহে কিন্তু এতিয়ালৈ বুজি পোৱা নাই, তেওঁলোকে জাষ্ট এণ্টাৰটেইনমেণ্ট হিচাপে লৈ আছে, কিন্তু সমাজত যে হয় কেনেকুৱা এটা বেয়া প্ৰভাৱ পৰিছে। আজি চোৱা, যিসকল ৰষ্টাৰে মোক ৰোষ্ট কৰিছে, প্ৰায়ভাগ ৰষ্টাৰ কিন্তু বাংলা ক্ৰিয়েটৰ্ছ। এণ্ড মই এইটো হয় কাৰণে, বাংলা বাংলা ক্ৰিয়েটৰ্ছ কাৰণে মই তেওঁলোকক ইনচাল্ট কৰিছো বা অহংকাৰ কৰিছো, যাৰ যি হয় টেলেণ্ট হয় আছে সামাজিক মাধ্যমত তুলি ধৰিব পাৰে, কিন্তু হয় তেওঁলোকে বাংলা ক্ৰিয়েটৰ্ছ, মই অসমীয়া ক্ৰিয়েটৰ্ছ, কিন্তু মোৰ লগত তেওঁলোকে জাষ্ট মানে ভৰিত, মানে এই যে কোৱা নহয় কাৰোবাৰ লগত কাজিয়া নালাগিলেও গাত পাতি দি কাজিয়া লগায়, হয় হয় তেওঁলোকে মোক এনেকে কৰি আছে, এনেকে মানসিকভাৱে হাৰাশাস্তি কৰি আছে। তেওঁলোকে ভাবিছে জাহিদক সামাজিক মাধ্যমত থাকিব নিদিওঁ, কিন্তু তেওঁলোকে হয় নাজানে যে জাহিদৰ মনৰ শক্তি, যিটো মানসিক জ্ঞান, এইটো কিমান ডাঙৰ। আজি হয় যদি দাদা, আৰু এটা অসমৰ, কথা মই আপোনাক, হয় কওক সেইটোৱে আৰু মই এটা এটাই কথা ক'ব বিচাৰো। চাওক, যিসকল ৰষ্টাৰে ভাই তোমালোকে মোক ৰষ্ট কৰি আছা, বাছ ৰষ্ট কৰা ভিডিঅ' ক্লিপছৰ ওপৰত কৰা, এনেকুৱা নহয় যে তোমালোকে যা তা অশ্লীল ভাষাত প্ৰয়োগ কৰিবা। আজি তোমালোকৰ ৰষ্ট ভিডিঅ' চাই পিনে সৰু সৰু ল'ৰাই কি কৰিছে, স্কুলত পঢ়া শুনা বাদ দি ৰষ্টিং চেনেল খুলি মোক গালি পাৰি আছে বা বেলেগক গালি হয় আছে। বা এই ক্ষেত্ৰত কিছুমানে হয় কয় যে তুমি ৰষ্ট ৰষ্ট কৰা কাম কৰা, তোমাক ৰষ্ট কৰিব। আৰে ভাই, ৰষ্ট কৰা তাতে মই বেয়া পোৱা নাই, ৰষ্ট কৰিব পাৰে, হয় হয় নাই? আজিকালি মানুহে পইচা দি ৰষ্ট কৰি লয়, তো মোক আজি হয় ফ্ৰীতে ৰষ্ট কৰি আছা, কৰি থাকা, কিন্তু এনেকুৱা হয় যে তোমালোকে অশ্লীল ভাষা প্ৰয়োগ কৰিবা, আৰু যিটো জানা নেকি হয় সমাজত বেয়া এটা প্ৰভাৱ পৰিব, হয় নাই? হয় দাদা, মই আৰু এটা কথা সুধো ইয়াত, মানে আপুনি যে এতিয়া বৰ্তমান আপোনাকতো বহুত সমালোচনা হৈ কৰি আছে, ভাল মানে আপোনাক চাওক, ভাল ইমান ধুনীয়া ধুনীয়া কাম কৰে, দুখীয়া দুখীয়া মানুহৰ কাৰণে মাত মাতে, কিমান কি কৰি আছে, তে এইবোৰ মানুহে নেদেখুৱায়, খালি মানে আপোনাৰ নেগেটিভটো কয়। তো এতিয়া আপুনি ভাগি পৰিছে ভিতৰৰ পৰা, নে আপুনি ইউটিউবত থাকিব বিচাৰে, নে নাথাকে? একদম মিছা কথা। মই যেনেকুৱা আছিলো, জাহিদে যেনেকুৱা আগত আছিলে, চেম তেনেকৈ আছে। বাছ হয় মোৰ মানে এটা জেদ উঠিছে আৰু মনত, যে মই আৰু কিবা ভালতকে ভাল কৰিম, আপগ্ৰেড কৰিম, বা অসমীয়া ভাষাক আপগ্ৰেড কৰিবলৈ মই চেষ্টা কৰিম, বা ভাল টপিকৰ ওপৰত ভিডিঅ' দিবলৈ চেষ্টা কৰিম। চ' মোৰ এটা জেদ উঠিছে, তেওঁলোকে ৰষ্ট কৰি যে আছে, মোক গালি পাৰি আছে, তেওঁলোকক মই দেখুৱাম যে চাওক মই কি কৰিব পাৰো নে নোৱাৰো। কিন্তু হাৰ হয় হয় মানুহৰ জীৱনত কিন্তু হাৰ মানিব নালাগে। হয় দাদা, এতিয়া দাদা আপুনি কি ইউটিউবত থাকিব বিচাৰে নে নিবিচাৰে? এইবিলাক মানে যিবিলাক 100% যিমান সময়লৈ গাত তেজ আছে, উশাহ নিশাহ বন্ধ হোৱা নাই, সিমান সময়লৈ মই ইউটিউব ফেচবুক কৰিম। কাৰণ মই এনেকুৱা নহয় যে বৰ্তমান এজ এ মই ৰানিং ষ্টুডেণ্ট, এনেকে নহয়, মই বৰ্তমান পঢ়া শুনা স্তব্ধ ৰাখিছো। এটা কাৰণ মোৰ লক্ষ্য যে ফেচবুক ইউটিউব কৰি কিবা ভাল পইচা ইনকাম কৰি, কিবা এটা বিজনেছ লাইনত কৰি, হয়তো বিয়া পতা, বিয়া বাৰু কৰাৰ পিছত হয়তো কিবা এটা লাইন কৰিম, কিন্তু মই ইউটিউব বা ফেচবুক এৰি নিদিওঁ।
হয় দাদা, দাদা আৰু এটা আৰু এটা প্ৰশ্ন মানে সুধিছো আৰু, মানে নগাঁও যাব বাহি ৰাইজ যিমান আছে মানে মোৰ চিনাকি আপোনাৰ চিনাকি আপোনাৰ ফ্ৰেণ্ড ফলি মানে নগাঁৱত 90% ক'ব লাগিব, তো মানে মোক বহুতে ৰিকুৱেষ্ট কৰিছে যে আপুনি নগাঁৱত কেতিয়া আহিব, এতিয়া আপুনি অলপ জনাই দিব নেকি? যাম যাম, কেতিয়া আহিব? ভাল কথা কৈছে, মই জানো উজনি অসমত মোক বহুত ছাপৰ্ট কৰে, তোমাৰ যোৰহাট নগাঁও তেজপুৰ ফালে বহুত ছাপৰ্ট কৰে, মানে বহুত ৰিকুৱেষ্ট কৰি আছিল মোক জাহিদ ভাই আনিব লাগে নগাঁৱত কেতিয়া আহিব আহিব লাগে, এতিয়া আপুনি অলপ কৈ দিয়ক কেতিয়া আহিব, কেতিয়া সময় লৈ কেতিয়া কথাটো কৈ দিয়ক অলপ। যাম যাম ইনশাল্লাহ, যাম এবাৰ কুৰবানীত ওলালে ইনশাল্লাহ মই যাম। হ্যাঁ কুৰবানীত, হয় হয় হয়, ঠিক আছে। আৰু বাকী কি সুধিবা কিবা? আৰু বাৰু ঠিকে আছে দাদা, আপুনি ভিডিঅ' যেনেকা বনাই আছে বনাই থাকক, বহুত ভাল লাগে আপোনাৰ ভিডিঅ'বিলাক চাই এজ এ আপোনাৰ ফ্ৰেণ্ড হিচাপে, খুব ভাল কাম কৰি আছে, সদায় আপোনাৰ কাৰণে দোৱা কৰো, আমাৰ মোৰ কাৰণে দোৱা প্ৰাৰ্থনা কৰিবা যাতে আল্লাহ ভালে ভালে ৰাখে। এটা কথাই কম যে আপোনাক, হয় আপোনাৰ ভিডিঅ'ত কিছুমান ভিডিঅ' দেখি পেলাই কিছুমান মানে মোৰ ফালৰ পৰা মই কৈছো কিবা কিবা বেলেগ ভাবে, কিন্তু মই আপোনাৰ ভুল হয়, ভুল কিছুমান ভিডিঅ'ত মোৰ ভুল হয়, এনেকুৱা নহয় যে মোৰ ভিডিঅ'ত ভুল নাই, বা কিছুমান সময়ত মই অভাৰ এক্টিং কৰিব লগা হয়, কেতিয়াবা অভাৰ এক্টিং হয় মানুহে বুজি নাপায়, তাৰ কাৰণে হয়তো মই অভাৰ এক্টিং নহয় দাদা, আপুনি ভিডিঅ'ত চব মানুহে ভিডিঅ' কৰিব নোৱাৰে, ভিডিঅ' বনাব নোৱাৰে, আজি ইউটিউবত মই আহিছো আপোনাক দেখি আহিছো, প্ৰথমত আপোনাক দেখি সাহস পাওঁ বহুতৰ, আপোনাৰ কাৰণে ইনস্পিৰেশ্যন হয়, আপুনি মটিভেশ্যন হয় বহুতৰ কাৰণে, এনেকুৱা মানে আপোনাক মই আজি ইউটিউবত আহিছো, আজি আপোনাক দেখি আহিছো। তো দাদা এটা কথা কম যে যোনে ৰোজ কৰি আছে কৰি থাকিব দিয়ক, আপুনি এতিয়া মনত নলব যদি জীৱনত আগবাঢ়িব বিচাৰা তেতিয়াহ'লে পিছফালে ঘূৰি নাচাবা, পিছফালে কি হৈ আছে এইটো নাচাবা, আগত কি সমস্যা আছে আগৰ সমস্যাটো সমাধান কৰা, পিছফালে ভুকি খাই চোৱা, কুকুৰে যেতিয়া কিবা বস্তু চুৰ কৰে তেতিয়াহ'লে পিছফালৰ পৰা কিন্তু কুকুৰক খেদে, কুকুৰে পিছফালে ঘূৰি যাব কিন্তু আগফালে দৌৰিব, হ্যাঁ তেনেকুৱা আৰু বাছ, ঠিক আছে ভুকি খুব ভাল লাগিল, আৰু এনেকুৱা এইটো ভিডিঅ' তুমি আপলোড দিবা, দাদা এইটো মই ৰেকৰ্ডিং কৰিছো, মই আপলোড দিব পাৰিম নেকি? অ পাৰিবা পাৰিবা, ন' টেনচন, এইবিলাক পাৰিবা, ইয়াতে কোনো বেয়া কথা নাই, আৰু যিসকলে মোৰ লগত কথা পাতিছে বা ফিজিকেলি লগ কৰিছে তেওঁলোকে জানে জাহিদ ল'ৰাজন কেনেকুৱা, কিন্তু কিছুমান নুবুজি বহুত কিবা কিবি কয়, জাহিদৰ প্ৰাউড বেছি গৌৰৱ হেন তেনেবিলাক, দিয়া ঠিক আছে আপুনি, অ'কে অ'কে।